নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটি হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাক মিয়া বুলি কৈছে। বিৰোধীয়ে তুলাধনা দিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। এতিয়া যতই সুবিধা পায় তাতেই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মোগল আৰু হিন্দু সভ্যতাৰ যুঁজৰ কথা কয়। হিন্দু আৰু মোগল সভ্যতাৰ যুঁজ আসন্ন বিধানসভাৰ নিৰ্বাচনত হ'ব বুলি দম্ভালি মাৰে বিজেপি চৰকাৰৰ আটাইতকৈ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰে মেৰু বিভাজনৰ ৰাজনীতিক লৈ এতিয়া সৰব বিৰোধী কংগ্ৰেছ আৰু AIUDF। বিৰোধী AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামৰ দাবী, হিমন্ত বিশ্ব শৰ্মাই প্ৰথমে নিৰ্বাচনী প্ৰতিশ্ৰুতি পালনৰ খতিয়ান দিয়ক 22 লাখ নিবনুৱাক সংস্থাপনৰ প্ৰতিশ্ৰুতিৰ। 22 লাখ নিবনুৱাক সংস্থাপন দূৰৰে কথা, লকডাউনত কিমানৰ চাকৰি গ'ল তাৰ হিচাপ কোনে দিব? মন্ত্ৰী হিমন্ত বিশ্বক এনেদৰে প্ৰত্যাহ্বান জনাই AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামে পুনৰ ক'লে যে মিয়া বুলি কাক ক'ব বিচাৰিছে হিমন্তই? মিয়া বুলি কাক ইটিকিং কৰিছে? যদি মিয়া ইটিকিঙৰ পাত্ৰ তেন্তে তেওঁৰ পকেটত সোমাই থকা কেইজন কোন? বহুকেইজন মিয়া সোমাই আছে হিমন্তৰ পকেটত। AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামৰ পিছতে মিয়া ৰাজনীতিৰ সূচনা কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰে কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন সিকদাৰে। বিধায়ক জাকিৰ হুছেইন সিকদাৰৰ দাবী, প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনীতিক ৰাইজে এইবাৰ উফৰাই দিব। আসন্ন নিৰ্বাচনত সকলো হিচাপ ৰাইজে কৰিব। সভ্যতাৰ যুঁজ কি ৰাইজে জানে আৰু ৰাইজে তাৰ হিচাপ তন্নতন্নকৈ কৰিব। সাম্প্ৰদায়িক ৰাজনীতি অসমত নচলে আৰু অসমৰ ৰাইজে তেনে ৰাজনীতি কৰা সকলক এহেকুনি দিব, যাতে পুনৰাই তেনে ৰাজনীতি কৰাৰ সুযোগ নাপায়। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে 2021ত অসমত বিজেপি চৰকাৰৰ পতন হ'ব, শূন্য হ'ব অগপ। এই মন্তব্য বিধায়ক পবিন্দ্ৰ ডেকাৰ। 2021 চনত অসমত বিজেপি চৰকাৰৰ পতন হ'ব। নিউজ 18ৰ আগত এই বিস্ফোৰক মন্তব্য আগবঢ়ালে অগপ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী পবিন্দ্ৰ ডেকাই। আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনত অসম গণ পৰিষদৰ আসন শূন্য হ'ব বুলি কয় পবিন্দ্ৰ ডেকাই। অগপ নীতি আদৰ্শহীন দললৈ পৰ্যবেক্ষিত হল বুলি কয় দলটোৰ জ্যেষ্ঠ বিধায়কগৰাকীয়ে। অগপ দলক কঠোৰ ভাষাৰে সমালোচনা কৰা পবিন্দ্ৰ ডেকাই কা বিৰোধী স্থিতি লৈ পুনৰ পাঠাচাৰকুছি বিধানসভা সমষ্টিত নিৰ্বাচনত নামিব বুলি কয়। অৱশ্যে তেওঁ কোন দলৰ হৈ নিৰ্বাচন খেলিব সেই কথা জানুৱাৰীৰ প্ৰথম সপ্তাহত ৰাজহুৱা কৰিব। আগন্তুক নিৰ্বাচন সম্পৰ্কত পাঠাচাৰকুছিবাসীৰ সৈতে আলোচনা মৰ্মে তেওঁ সিদ্ধান্ত ল'ব বুলি জানিবলৈ দিয়ে। কোন দলৰ হৈ নিৰ্বাচন খেলিব সেই কথা এতিয়া ৰাজহুৱা নকৰিলেও তেওঁ আঞ্চলিক দলৰ হৈ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ ইংগিত দিয়ে। উল্লেখযোগ্য যে পবিন্দ্ৰ ডেকা পাঠাচাৰকুছি সমষ্টিৰ পৰা এই পৰ্যন্ত 3বাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে চতুৰ্থবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হ'ব নীতিশ কুমাৰ। আজি শপত গ্ৰহণৰ সম্ভাৱনা। অৱশেষত সকলো জল্পনা কল্পনাৰ অৱসান ঘটাই বিহাৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে NDA নীতিশ কুমাৰকে নিৰ্বাচন কৰিছে। দেওবাৰে অনুষ্ঠিত NDAৰ বৈঠকত নীতিশ কুমাৰকে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰা হয়। নীতিশ কুমাৰে আজি চতুৰ্থবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ সম্ভাৱনা থকা বুলি জনতা দল ইউনাইটেডৰ এগৰাকী মুখপাত্ৰই প্ৰকাশ কৰিছে। বিহাৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে NDAই ঘোষণা কৰিছিল যে বিহাৰত NDAৰ নেতৃত্বত গঠন হ'বলগীয়া চৰকাৰৰ পৰৱৰ্তী এগৰাকী মুখ্যমন্ত্ৰী নীতিশ কুমাৰেই হ'ব। কিন্তু নীতিশ কুমাৰ পুনৰ বিহাৰৰ মুখ্যমন্ত্ৰী হোৱাৰ বিষয়টোক লৈ নামি আহিছিল জটিলতা। এনে সময়তে শনিবাৰে নীতিশ কুমাৰে এই বুলি ঘোষণা কৰিছিল যে বিহাৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেয়া 15 নৱেম্বৰত NDAই নিশ্চিত কৰিব। 15 নৱেম্বৰৰ দিনা দিনৰ 12:30 অনুষ্ঠিত হ'বলগীয়া NDAৰ বৈঠকতে বিহাৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেই বিষয়ত সিদ্ধান্ত লোৱা হ'ব বুলি কুমাৰে প্ৰকাশ কৰিছিল। উল্লেখযোগ্য যে এইবাৰ বিধানসভাৰ নিৰ্বাচনত NDAই লাভ কৰিছে মুঠ 125খন আসন। ইয়াৰে 74খন আসন লাভ কৰিছে বিজেপিয়ে আৰু 43খন আসন লাভ কৰিছে জনতা দল ইউনাইটেডে। 243 জনীয়া বিহাৰ বিধানসভাত চৰকাৰ গঠন কৰিব পৰাকৈ NDAৰ প্ৰয়োজনতকৈ 3খন আসন বেছি আছে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে এইখন অসম নে বিহাৰ? লাইটৰ খুঁটাত বান্ধি সাংবাদিকক প্ৰহাৰ, চৌদিশে ধিক্কাৰ। বাৰে বাৰে সাংবাদিকৰ ওপৰত চলিছে আক্ৰমণ। কাকোপথাৰৰ ঘটনা মাৰ নযাওঁতেই এইবাৰ সাংবাদিক নিগ্ৰহ কাণ্ড সংঘটিত হ'ল মিৰ্জাত। অসমীয়া প্ৰতিদিনৰ মিৰ্জাৰ সংবাদদাতা মিলন মহন্তক শাৰীৰিকভাৱে প্ৰহাৰ কৰে কেইজনমান যুৱকে। দেওবাৰে সংঘটিত হয় এই দুৰ্ভাগ্যজনক ঘটনা। সাংবাদিকগৰাকীয়ে অঞ্চলটোত চলি থকা জোৱাৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰাৰ বাবেই এই আক্ৰমণৰ সন্মুখীন হয়। ঘৰৰ পৰা মিৰ্জালৈ আহি থকা পথত পলাশবাৰী থানাৰ অন্তৰ্গত মণিয়াৰী তিনিআলিত জোৱা খেল চলোৱা এটা দলে তেওঁক বেয়াকৈ মাৰপিট কৰে। এই দলটোৱে বিদ্যুতৰ খুঁটাত বান্ধি সাংবাদিকগৰাকীক অতি বেয়াকৈ প্ৰহাৰ কৰিছিল। জোৱাৰীৰ বিৰুদ্ধে কিয় বাতৰি পৰিৱেশন কৰিব বুলি প্ৰশ্ন কৰি এই নিৰ্মম আক্ৰমণ চলালে দলটোৱে। পৰৱৰ্তী সময়ত স্থানীয় কেইজনমান যুৱক আৰু পলাশবাৰী আৰক্ষীয়ে সাংবাদিকগৰাকীক উদ্ধাৰ কৰে।
বন্ধুসকল তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কংগ্ৰেছ আৰু AIUDFৰ মহাজোঁট হলে দ্বিতীয় স্থানত থাকিব নোৱাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই মন্তব্য AIUDFৰ বিধায়ক ৰফিকুল ইছলামৰ। এখোজ আগুৱাই দুখোজ পিছুৱাইছে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা। কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতাৰ অংকত লাগিছে খেলিমেলি। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী থকা অৱস্থাত AIUDF বাৰে বাৰে প্ৰস্তাৱ আগবঢ়াইছে কংগ্ৰেছক। তাৰ পিছতো কংগ্ৰেছৰ টেবুলত বিবেচনাধীন AIUDFৰ মিত্ৰতা। স্বাভাৱিকতে প্ৰশ্ন উঠিছে সহজ নহ'ব নেকি কংগ্ৰেছ আৰু AIUDFৰ মহাজোঁটবন্ধন। কংগ্ৰেছ আৰু AIUDFৰ মহাজোঁটবন্ধনে উজনি অসমত ধৰাশায়ী কৰিব নেকি কংগ্ৰেছক, যাৰ ভয়ত মুকলি সিদ্ধান্তলৈ অহাৰ পূৰ্বে থমকিছে কংগ্ৰেছ। কংগ্ৰেছৰ সৈতে মহাজোঁট কৰিবলৈ বাৰে বাৰে প্ৰস্তাৱ ৰাজনৈতিক দলটোৰ। আনকি কংগ্ৰেছক শেষ সময়লৈ মিত্ৰতাৰ সুযোগ দি যাব বুলি দুদিন পূৰ্বে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছিল AIUDF প্ৰধান বদৰুদ্দিন আজমলে। এই মন্তব্যৰ ঠিক পিছতে জনিয়াৰ AIUDFৰ বিধায়ক ৰফিকুল ইছলামৰ মত অসমৰ কলা সংস্কৃতি ৰক্ষা কৰিব কংগ্ৰেছ আৰু AIUDFে। অসমবাসীয়ে বিচাৰিছে কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা, কিন্তু কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতাক লৈ শংকিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কিয়নো কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতা হলে চৰকাৰ হেৰুৱাব বিজেপিয়ে। তেতিয়া বৰ্তমানে গুৰুত্বপূৰ্ণ স্থানত থকা ৰাজ্যৰ দক্ষ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হেৰুৱাব নিজৰ স্থান। নিজে ৰাজ্যখনৰ দ্বিতীয় স্থানৰ মন্ত্ৰী শাৰীত থকা হিমন্তৰ নাইকিয়া হ'ব প্ৰভাৱ। সেয়েহে বুদ্ধিয়ক হিমন্তই কংগ্ৰেছ আৰু AIUDFৰ মহাজোঁটৰ বিৰুদ্ধে নিকৃষ্ট ৰাজনীতি আৰম্ভ কৰিছে। ৰাজ্যত মিয়া ৰাজনীতিৰে সূত্ৰপাত কৰি হিন্দু মুছলমানৰ মাজত ভাগ ভাগ কৰাৰ লক্ষ্য হিমন্ত বিশ্ব শৰ্মাৰ। এটা কথা ঠিক যে কংগ্ৰেছ আৰু AIUDFৰ মুকলি মহাজোঁট গঠনে স্বাভাৱিকতে প্ৰভাৱ পেলাব কংগ্ৰেছক, যাৰ বাবে মুকলি মিত্ৰতাৰ পৰিৱৰ্তে বিকল্প পথ ল'ব নেকি এতিয়া দুয়োটা দলে, সেয়া সময়তে স্পষ্ট হ'ব। এই পৰ্যন্ত মহাজোঁট সঠিক দিশত আগবঢ়া বুলি কয় AIUDFৰ বিধায়কগৰাকীয়ে। বন্ধুসকল তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ৱাশ্বিংটনৰ বিদ্যালয়ৰ পৰা নিজৰ 3 সন্তানক উলিয়াই আনিবলৈ বাধ্য হ'ল মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ কন্যা ইভাংকাই। কিন্তু কিয়? কথা এটা আছে, হলা গছত সকলোৱে বাগি কোঠাৰ মাৰি ভাল পায়। আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত সদ্য পৰাজিত ডনাল্ড ট্ৰাম্পৰ পৰিয়ালৰ ক্ষেত্ৰত এতিয়া তেনে ঘটনাই ঘটিবলৈ ধৰিছে। নিৰ্বাচনত ট্ৰাম্প পৰাজিত হোৱাৰ পিছতে ট্ৰাম্পৰ কন্যা ইভাংকা ট্ৰাম্প আৰু ট্ৰাম্পৰ জয়েক জাৰ্জেট কুছনাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে আমেৰিকাৰ একাংশ অভিভাৱক। সেইসকল অভিভাৱকৰ প্ৰতিবাদৰ বাবেই উপায়ন্তৰ হৈ ট্ৰাম্পৰ কন্যা ইভাংকাই তেওঁলোকৰ 3 সন্তানক ৱাশ্বিংটনৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ পৰা নাম কটাই আনিবলৈ বাধ্য হ'ল। CNN-ত সম্প্ৰচাৰিত বাতৰি অনুসৰি ট্ৰাম্পৰ কন্যা ইভাংকা আৰু তেওঁৰ স্বামী জাৰেড কুছনাৰে উক্ত বিদ্যালয়খনৰ অভিভাৱকৰ কৰণীয় দায়িত্ব সম্পৰ্কীয় হাতপতিৰ নিয়মসমূহ উলংঘা কৰি আহিছে। বিশেষকৈ কোভিড প্ৰটকলৰ ক্ষেত্ৰত ইভাংকা আৰু তেওঁৰ স্বামীয়ে বিদ্যালয়খনে বান্ধি দিয়া কোনো নিয়ম মানি নচলা বুলি বহু অভিভাৱকে অভিযোগ কৰিছে। ইভাংকা আৰু তেওঁৰ স্বামীয়ে কোভিড প্ৰটকল উলংঘা কৰি মাস্ক নিপিন্ধাকৈ বিদ্যালয়লৈ অহা, বিদ্যালয়ৰ চৌহদত সামাজিক দূৰত্ব বজাই নৰখা আদি অভিযোগ একাংশ অভিভাৱকে উত্থাপন কৰাৰ লগতে তেওঁলোকৰ এনে কাৰ্যই আন ছাত্ৰ ছাত্ৰীৰ জীৱনলৈ ভাবুকি কঢ়িয়াই অনা বুলি কৈছে। অভিভাৱকসকলে লগতে এই বুলি কৈছে যে ট্ৰাম্পৰ পৰিয়াল আৰু ট্ৰাম্প প্ৰশাসনৰ বহু কেইগৰাকী লোক যিহেতু ইতিমধ্যে কোভিডত আক্ৰান্ত হৈছে, সেয়ে ইভাংকা আৰু তেওঁৰ স্বামীৰ বেপৰোৱা মনোভাৱ সহজভাৱে ল'ব পৰা কথা নহয়। অভিভাৱকৰ এনে প্ৰতিক্ৰিয়াৰ পিছতে ইভাংকা আৰু তেওঁৰ স্বামীয়ে তেওঁলোকৰ 3 সন্তানক বিদ্যালয়খনৰ পৰা উলিয়াই নিবলৈ বাধ্য হৈছে। বন্ধুসকল তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে আলফা স্বাধীনৰ প্ৰাক্তন উপ মুখ্য সেনাধ্যক্ষ দৃষ্টি ৰাজখোৱাৰ জৰিয়তে পৰেশ বৰুৱাক বহ কৰাটো অসম্ভৱ। 21 নৱেম্বৰত মেঘালয়ত সেনাৰ চোৰাংচোৱাৰ ওচৰত আত্মসমৰ্পণ কৰা দৃষ্টি ৰাজখোৱাক লৈ এতিয়া তৎপৰ অনুপ চেতিয়া। দুদিন ৰঙিয়াৰ ৰেথন ডিভিজনত সেনাৰ কব্জাত থকা আলফা স্বাধীনৰ উপ মুখ্য সেনাধ্যক্ষ দৃষ্টি ৰাজখোৱা সম্প্ৰীতি অসম আৰক্ষীৰ জিম্মাত আছে। পিছে দৃষ্টিক লৈ কি কৰিব বিচাৰিছে অনুপ চেতিয়াই? আমাৰ হাতত পৰা তথ্য মতে সাধাৰণ সম্পাদক অনুপ চেতিয়াই আলোচনাপন্থী গোটত চামিল কৰাৰ প্ৰস্তাৱ দিছে দৃষ্টি ৰাজখোৱা ওৰফে মনোজ ৰাভাক। এই ক্ষেত্ৰত আলোচনাৰ মেজত থকা আলফাৰ নেতৃত্বই আনুষ্ঠানিক সিদ্ধান্ত ল'ব 2 এদিনতে। লগতে অসম চৰকাৰক অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াৰ নেতৃত্বাধীন আলফাই দিব প্ৰস্তাৱ। কিয়নো আত্মসমৰ্পণ কৰা দৃষ্টি ৰাজখোৱাক আলোচনাৰ মেজলৈ আনিবলৈ হ'লে প্ৰয়োজন হ'ব ৰাজ্য চৰকাৰৰ অনুমোদনৰ। এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে অনুমোদন দিবলৈ সাজু বুলি দিছপুৰৰ শীৰ্ষ সূত্ৰই সদৰি কৰিছে। ইপিনে সেনাৰ জিম্মাত থকাৰ কালত দৃষ্টি ৰাজখোৱাক প্ৰশ্ন কৰা হৈছিল সংগঠনটোৰ মুখ্য সেনাধ্যক্ষ তথা উপ সভাপতি পৰেশ বৰুৱাৰ অৱস্থিতি সম্পৰ্কত। কিন্তু আমাৰ হাতত পৰা খবৰ মতে দৃষ্টিৰ হাতত নাই পৰেশ বৰুৱাৰ সন্দৰ্ভত বিশেষ তথ্য। এনে সন্দিক্ষণত সম্ভৱ নহয় দৃষ্টি ৰাজখোৱাৰ জৰিয়তে পৰেশ বৰুৱাক ঢুকি পোৱাটো। ইয়াৰ লগতে নিউজ 18ৰ হোৱা টেলিফোনিক বাৰ্তালাপত পৰেশ বৰুৱাই কোনো কাৰণত কেতিয়া আত্মসমৰ্পণ বা সাৰ্বভৌম স্বাধীন অসমৰ নামত আপোচ নকৰে বুলি স্পষ্ট কৰি আহিছে।
ইপিনে দৃষ্টিৰাজকো আলোচনাপন্থী গোটত যোগ দিবনে নাই সেয়া এতিয়াও স্পষ্ট হোৱা নাই। বন্ধুসকল, তাৰ পিছত 8 নম্বৰ খবৰটিয়ে হৈছে ফেলুদা আৰু আমাৰ মাজত নাই। প্ৰখ্যাত অভিনেতা সৌমিত্ৰ চেটাৰ্জীৰ দেখা বাহনত শোকস্তব্ধ দেশৰ অনুৰাগী। বাংলা ছবি জগতৰ যশস্বী অভিনেতা সৌমিত্ৰ চেটাৰ্জীৰ দেখা বাহন। দেওবাৰে দক্ষিণ কলকাতাৰ এখন ব্যক্তিগত হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে। বাংলা ছবি জগতৰ অন্যতম শ্ৰেষ্ঠ অভিনেতা আছিল সৌমিত্ৰ চেটাৰ্জী। কেৱল চিনেমাই নহয়, সাহিত্য, ৰাজনীতি, কবিতাৰ ক্ষেত্ৰতো আছিল এক উজ্জ্বল নক্ষত্ৰ। মৃত্যুৰ সময়ত চেটাৰ্জীৰ বয়স আছিল 85 বছৰ। 1935 চনৰ 19 জানুৱাৰীত জন্মগ্ৰহণ কৰিছিল সৌমিত্ৰ চেটাৰ্জীয়ে। চেটাৰ্জীৰ পৰিয়ালৰ পূৰ্বৰ ঘৰ আছিল বৰ্তমানৰ বাংলাদেশৰ কয়াগ্ৰামত। সৌমিত্ৰ চেটাৰ্জীৰ ককাকৰ সময়ৰ পৰা চেটাৰ্জী পৰিয়ালৰ সদস্যসকলে নদিয়া জিলাৰ কৃষ্ণনগৰত থাকিবলৈ আৰম্ভ কৰে। পিতৃৰ বদলিৰ বাবে 5ম শ্ৰেণীৰ পিছত হাওৰালৈ গুচি আহে সৌমিত্ৰ চেটাৰ্জী। তাতে স্কুলত পঢ়া শুনা কৰে আৰু তাৰ পিছত কলকাতাৰ চিটি কলেজত বাংলাত অধ্যয়ন কৰে। প্ৰথমৰ পৰা কবিতা, আবৃত্তি, সাহিত্য বা ৰাজনীতিৰ প্ৰতি আগ্ৰহী আছিল চেটাৰ্জী। সেয়েহে সৌমিত্ৰ চেটাৰ্জী যে কেৱল চিনেমাৰ পৰ্দাৰ অভিনেতা আছিল সেয়া নহয়, সংস্কৃতিৰ নানা দিশত নিজকে প্ৰতিষ্ঠা কৰিছিল।